নমস্কাৰ বন্ধু, ৱেলকাম টু মাই এডিশ্যনেল আসামিজ গভৰ্ণমেণ্ট জব। আজিও আপোনালোকৰ বাবে বিভিন্ন ধৰণৰ চাকৰি ওলাইছে। স্বাস্থ্য আয়োগত মুকলি হোৱা, আপোনালোকৰ নতুনকৈ স্বাস্থ্য আয়োগ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পৰা মুকলি হৈছে। আপোনাৰ পদখিনি ক'ৰ পাইছে সকলো কথা এই ভিডিঅ'ত আলোচনা কৰিম। ইয়াত আপোনালোকৰ যিসকলে 8 পাছ 10 পাছ 12 পাছ কৰিছে সকলোৰে বাবে চাকৰি হ'ব। পোষ্টখিনি আহিছে আপোনালোকৰ ডিফু মেডিকেল কলেজৰ ফালৰ পৰা, এম টি এছৰ পৰা আছে, লগতে বি এ পাছৰ পৰা আছে। এম টি এছ মানে আছে যিসকলে পিয়ন চকীদাৰ, এইখিনি পোষ্ট আছে। ভিডিঅ'টো শেষলৈকে চাই দিব। এই নটিফিকেশ্যনখন আহিছে 26/5/2023 তাৰিখে আপোনালোকৰ ডিফু মেডিকেল কলেজৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চালেহে আপোনালোকৰ যি এম টি এছৰ পোষ্ট বা গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ 12 পাছৰ পোষ্ট আছে সকলোখিনি পোষ্টৰ কথা আপোনালোকে গম পাব। ভিডিঅ' যদি স্কিপ কৰি যায় আপোনালোকে গম নাপাব। প্ৰথম পোষ্টটো আহিছে আপোনালোকৰ নেম অফ দ্য প্ৰজেক্ট আছে মেডিকেল ছ'চিয়েল ৱৰ্কাৰ। ইয়াৰ কাৰণে যিসকলে আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। দুই নম্বৰটো হৈছে ৰিচাৰ্চ এছিষ্টেণ্ট, যিসকলে গ্ৰেজুৱেট কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ ডিটেইলছ এপ্লিকেশ্যনখনৰ মই আপোনাক লিংকটো দি দিম বা আপোনালোকক মই ইয়াত দেখাই দিম, সেই লিংকত গৈ আপোনালোকে ক্লিক কৰি চাব পাৰিব। তিনি নম্বৰ পোষ্ট আছে প্ৰজেক্ট টেকনিচিয়ান গ্ৰেড থ্ৰী। ইয়াৰ কাৰণে যিসকলে 12 পাছ কৰিছে ছায়েন্সত তেওঁলোকে এপ্লাই কৰিব পাৰিব। চাৰি নম্বৰ পোষ্টটো হৈছে আপোনালোকৰ হৈছে নেম অফ ভেকেঞ্চি দিয়া আছে ডাটা এণ্ট্ৰি অপাৰেটৰ। ইয়াৰ কাৰণে যিসকলে 12 পাছ কৰিছে আপোনাৰ বি 12ৰ আৰ্টছত হ'লেও আপোনালোকে এপ্লাই কৰিব লাগিব, লগতে কিন্তু আপোনালোকে কম্পিউটাৰ জানিব লাগিব, তেতিয়া এপ্লাই কৰিব পাৰিব। আৰু তাৰপিছৰ পোষ্টটো হৈছে আপোনালোকৰ এম টি এছৰ পোষ্ট আছে মাল্টি টাস্কিং ষ্টাফ। ইয়াৰ কাৰণে যিসকলে হাই স্কুল অৰ ইকুৱেল ইলেভেন যিসকলে মেট্ৰিক পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। এতিয়া ভালে সংখ্যক পোষ্ট আপোনালোকে নিশ্চয় এপ্লাই কৰিব পাৰিব। আৰু পোষ্টখিনিৰ কাৰণে আপোনালোকৰ মই কৈছোঁ কোৱালিফিকেশ্যন অনুযায়ী আপোনালোকে চাই পেলাই আপোনালোকে এপ্লাই কৰিব পাৰিব। এতিয়া বহুত ভালে সংখ্যক পোষ্ট হয় স্বাস্থ্য আয়োগৰ পৰা যি মুকলি কৰিছে পদসমূহ। ইয়াৰ কাৰণে আপোনালোকৰ ইলিজিবল কেণ্ডিডেট, ইয়াৰ কাৰণে আপোনালোকৰ ৰিটেন টেষ্ট বা আপোনালোকৰ ভাইপা অনুষ্ঠিত হ'ব। ইয়াত আপোনালোকে এপ্লাই কৰিব লাগিব অফলাইনযোগে। অফলাইনযোগে এপ্লাই কৰিবলৈ স্পীড পোষ্ট পঠাব লাগিব 12 জনৰ আগত, আপোনালোকে কাইলৈ অৰ্থাৎ কাইলৈ 12 জন, তাৰ আগত আপোনালোকে স্পীড পোষ্ট কৰি পঠাব লাগিব প্ৰিন্সিপাল কাম চিফ ছুপাৰিণ্টেণ্ডেণ্ট ডিফু মেডিকেল কলেজ ৱেবছাইটত আপোনালোকে পঠাব লাগিব। লগতে আপোনালোকৰ ডিটেইলছ এপ্লিকেশ্যনখন পঢ়ি ভালদৰে চাই লৈ পেলাই আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এপ্লাই কৰিবলৈ আপোনালোকৰ এখন এপ্লিকেশ্যন ফৰ্ম দিব, এপ্লিকেশ্যন ফৰ্মখন মই ইয়াত দেখাই দিম। আপোনালোকে বেলেগ এপ্লিকেশ্যন ফৰ্ম দি এপ্লাই কৰিব লাগিব, ইয়াত থকা এপ্লিকেশ্যন এডভাৰ্টাইজমেণ্টৰ লগত থকা এপ্লিকেশ্যন ফৰ্ম দিয়ে এপ্লাই কৰিব লাগিব। আৰু এপ্লিকেশ্যন ফৰ্মখন মই আপোনালোকক দেখাই দিছোঁ, ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু ৱেবছাইটো হৈছে www.dmcaassam.co.in। এই ৱেবছাইটটো আপোনালোকে গুগল বা ক্ৰমত চাৰ্চ কৰি আপোনালোকৰ অফিচিয়েল ৱেবছাইট অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডাউনলোড কৰিব, লগতে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াৰ কাৰণে আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম হয় এপ্লিকেশ্যন ফৰ্মখন এইখন হয়। আপোনালোকে এই এপ্লিকেশ্যন ফৰ্মখন ধুনীয়াকৈ ফিল কৰিব। ফিল কৰি পেলাই আপোনালোকে যিটো এড্ৰেছত দিয়া আছে সেই এড্ৰেছত আপোনালোকে 12 জনৰ আগত আপোনালোকে নিশ্চয় এপ্লাই কৰিব পাৰিব। ভিডিঅ'টো আজি ইমানে, যদি ভিডিঅ' ভাল পালে ভিডিঅ' লাইক কৰিব, লগতে প্ৰতিদিনে জবৰ আপডেটসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ পুনৰ নতুন ভিডিঅ'ত লগ পাম।